Jutire Akhaj চেনেললৈ মই মনিকাই পুনৰ আপোনালোক সকলোকে প্ৰথমতে আদৰণি জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ একেবাৰে সহজ ৰেচিপি এটা লৈ আহিছো। ধনিয়াৰ চাটনি কেনেকুৱা ধৰণে ৰেষ্টুৰেণ্ট বা হোটেলৰ নিচিনা ঘৰতে বনাব পাৰি একেবাৰে কম সময়ৰ ভিতৰতে আহকচোন চাও। আৰু এই চাটনিবিধ আপুনি বহুত বস্তুৰ লগতে পৰিবেশন কৰিব পাৰে। ভাতৰ লগতো ল'ব পাৰে, ৰুটিৰ লগতো, পৰঠাৰ লগতো বা আপুনি স্যান্ডউইচ যিকোনো বস্তুৰ লগতে আপুনি ল'ব পাৰে। তেন্তে আহক ইয়াৰ বাবে কি বস্তুৰ প্ৰয়োজন হ'ব চাই লওঁ। ইয়াৰ বাবে মই ডাঙৰ মুঠিৰে এমুঠি ধনিয়া লৈছো আৰু নৰসিংহৰ পাত কেইটামান লৈছো। যদি আপুনি বিচাৰে পদিনাৰ পাতো কেইটামান ইয়াতে ল'ব পাৰে। এটা মিডিয়াম আকাৰৰ বিলাহী সৰুকৈ কাটি লৈছো, 3টামান কেঁচা জলকীয়া ল'ব, নহৰু লৈছো 5 ফুটা আৰু ½ ইঞ্চি আদা লৈছো। নহৰু আৰু আদাখিনি মিহিকৈ কাটি ল'ব। আৰু কলা নিমখ ইয়াতে মই আধা চামুচতকৈ অকণমান বেছিকৈ লৈছো। ইয়াতে আপুনি নৰ্মেল নিমখটো ব্যৱহাৰ কৰিব পাৰে। আৰু দৈ সৰু চামুচেৰে 2 পৰা 3 চামুচ ল'ব। ধনিয়াবিলাকৰ যিখিনি ওপৰৰ পিনে অকণমান মোটা ধৰণৰ ঠাৰি থাকে এইখিনি বেছি ভাল হয় চাটনি বনোৱাৰ বাবে, বেছি টেষ্টি হয়। গতিকে আপুনি এইখিনি পেলাই নিদিব। গোটেইখিনি এতিয়া আপুনি মিহিকৈ অকণমান কাটি ল'ব, যাতে আমি যেতিয়া এইখিনি মিক্সাৰত দিম সহজ হয় পিছোতে, তাৰ বাবে এনেকুৱাকৈ মিহিকৈ কাটি ল'ব। এতিয়া মই মিক্সাৰত প্ৰথমতে বিলাহীখিনি দি দিছো, ইয়াৰে পিছতে ধনিয়াখিনি দি দিছো। একেলগতে নৰসিংহৰ পাতকেইটাও দি দিব পাৰে বা আপুনি যদি পদিনা লয় পদিনাও দি দিব পাৰে। এতিয়া ইয়াতে কেঁচা জলকীয়া কেইটা কাটি দিব আৰু একেলগতে আদা আৰু নহৰুখিনিও দি দিব। লগতে মই নিমখখিনিও দি দিছো। নিমখটো আপুনি নিজৰ সোৱাদ অনুসৰি দিব আৰু দৈখিনিও দি দিছো। এতিয়া এইখিনি পিচি ল'ম। কেইছেকেণ্ডমান পিছত ঢাকনিখন গুচাই পুনৰ চামুচেৰে এবাৰ মিক্স কৰি ল'ব, যাতে এইখিনি ধুনীয়াকৈ মিহি হয় তাৰ বাবে আকৌ পিচি ল'ব। এয়া চাওকচোন কিমান কম সময়ৰ ভিতৰতে ধনিয়াৰ চাটনি আপুনি হোটেলৰ নিচিনাকৈ ঘৰতে বনাব পাৰে। যিহেতু এতিয়া বজাৰতো বহুত ধনিয়া পোৱা যায় আৰু ঘৰতো প্ৰায় ধনিয়া থাকেই, গতিকে আপুনি এনেকুৱাকৈ ধনিয়াৰ এই চাটনিটো বনাবচোন, বহুতে ভাল লাগে। আৰু এই চাটনিটো আপুনি কেইদিনমানৰ কাৰণে ফ্ৰিজত ষ্ট'ৰ কৰিও থ'ব পাৰে। যদি এই চাটনিৰ ৰেচিপিটো আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে লাইক কৰিব আৰু লগতে শ্বেয়াৰ কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।